নমস্কাৰ, পেটৰ গুৱাৰ লগৰী বনাই আছোঁ। এয়া 2 কাপ মই ময়দা ল'লোঁ, অকণমান নিমখ দিম আৰু ৰিফাইন তেল, ঘিউ দিব পাৰে। তাৰপিছত এনেকৈ মিলাই ল'ম আৰু 1/2 চামুচ চেনি দিম, খাবলৈ মানে সোৱাদ হয়। এনেকৈ মুঠি ল'ব, মুঠি মানে মিলাই ল'ব ধুনীয়াকৈ। এতিয়া অলপ কুহুমীয়া পানী দি এনেকৈ 2 এটা বনাই যাম। বেছি বনোৱা নাই দেই, কিন্তু অকণমান বনাইছোঁ। অলপ অলপ পানী দি এনেকৈ মাৰি ল'ব। খুব কোমল হয়, ফুলা নুফুলাটো পিছৰ কথা, বেছি নুফুলিবও পাৰে। সৰু সৰুকৈ বনাম, থগাই থৈ দিম এনেকৈ। 3টামান দিলে কওঁ বা 3খন খালে আৰু লাগেই নে। এনেকৈ অলপ মাৰি ল'ব। তাৰপিছত অকণমান সময় তিতা কাপোৰেৰে ঢাকি থৈ দিব এনেকৈ। এয়া হৈ গ'লনে, কোমল হৈ গ'ল, কি ধুনীয়া। অকণমান বনাইছোঁ, দেখিছেনে, 2টাহে আৰু। এনেকৈ ছুৰীৰে কাটি কাটি, ছুৰী নহয় কেঁচিৰে, সৰু সৰুকৈ লাড্ডু বনাম। অলপ বেলিব দিগদাৰ হয়, কোমল হৈ গ'ল যে বহুত, কিন্তু খাবলৈ বিৰাটেই সোৱাদ লাগে। বনাই চাবচোন। হাতত অকণমান তেল লৈ এনেকৈ, বেছি ডাঙৰ কৰা নাই সেইকাৰণে বেছি নুফুলিব। গোটেইখিনি লাড্ডু মই এনেকৈ বনাই যাম। হৈ গ'ল, মাজতে কি 2টামান কি টিকলো টিকলো। এতিয়া লাড্ডুকেইটা শুকাই নোযোৱালৈকে এনেকৈ হাৱা লাগিলে মানে অলপ মানে হেৰি হয়তো, সেইকাৰণে তিতা কাপোৰখনে দি ঢাকি ৰাখিব। দেখিছেনে কিমান সৰু সৰু, এনেকৈও ঠগাব লাগে, নহ'লে আৰু কিমান বনাই থাকিব ৰাতিপুৱা। পোহৰ হ'লে কাম বন কৰি উঠি কি খাবলৈ দিম কি নিদিম টেনচন। সেইকাৰণে ৰেডিমেড তৎক্ষণাত কি বনাই দিব পাৰি। গোটেইকেইখন এনেকৈ বেলি ল'ম, 1 পাকতে হৈ যায়। হৈ গ'ল, এতিয়া এনেকৈ তেলখিনি অলৰেডি মই গৰম কৰি থৈ দিছিলোঁ কেৰাহীটো পাতি। গেছটো জ্বলাই দিয়া কেৰাহী পাতা তাকো আৰু দেখাই থাকিম নে, সেইকাৰণে অলৰেডি মই কেৰাহীটো পাতি লৈ তেলখিনি গৰম হ'ব দিছিলোঁ। এনেকৈ গোটেইকেইখন ভাজি ল'ম, এতিয়া খাবলৈও ৰেডি। আহা খুৱাই। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে কমেণ্টত জনাবলৈ নাপাহৰিব। থেংক ইউ।